আপুনিও আপোনাৰ সৰা চুলি য'তে ত'তে পেলায় নেকি আপুনি যদি আপোনাৰ সৰা চুলি য'তে ত'তে পেলায় আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি তেনেকুৱা ধৰণৰ ভুল নকৰিব আপোনালোকে হয়তো দেখিছে কেতিয়াবা চাবচোন আপোনালোকৰ ওচৰতো বহুতো বেপাৰী আহে যিয়ে সৰা চুলি নিয়ে আৰু আমাৰ মানুহবোৰে সৰা চুলি বিক্ৰী কৰি বিভিন্ন ধৰণৰ বস্তু ৰাখে কিন্তু এই যে আপুনি সৰা চুলি বিক্ৰী কৰিছে শৰা চুলি আপুনি বেছি দিছে তেনেক্ষেত্ৰত কি হয় বা সৰা চুলি আপুনি য'তে ত'তে যদি পেলাই থৈ দিছে কেন কি হয় আপোনালোকে হয়তো আপোনালোকৰ ককা আইতাহঁতক কোৱা শুনে যে চুলি নিবিিকিবি বা চুলি নেবেচিবি বা চুলি য'তে ত'তে পেলাই নথবি তেনেকুৱা কৰিলে বেয়া হয় বুলি কয় কিন্তু এই কথাবোৰ আজিকালি কিমান মানুহে মানে হয়তো বহু মানুহে নামানে আপুনি যদি তেনেকুৱা ভুল কৰিছে আজিৰ ভিডিঅ'টো চোৱাৰ পিছত সেই ভুল নকৰিব কথাখিনি জানিব বিচাৰিলে ভিডিঅ'টো চাব শেষলৈকে আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লিগেল ছাবস্ক্ৰাইবাৰ লিগেল ফল'ৰ্ছ এই সকলোবোৰ লিগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব গতিকে এনেধৰণৰ বিচাৰি থাকিলে দেৰি নকৰি এতিয়াই আমাৰ লগত যোগাযোগ কৰক এতিয়া আমি জানো বলক আপুনি যদি সৰা চুলি য'তে ত'তে পেলাই বা বেছি দিয়ে তেন্তে আপোনাৰ লগত কি সমস্যা হ'ব পাৰে বহু অভিজ্ঞ পণ্ডিতে কৈছে যে আপুনি যদি আপোনাৰ সৰা চলি য'তে ত'তে পেলায় বা সৰা চুলি আপুনি বিক্ৰী কৰি দিয়ে তেনেহ'লে আপোনাৰ আৰ্থিক সংকট হ'ব পাৰে যি মহিলাই নিজৰ সৰা চলি য'তে ত'তে পেলাই থৈ দিয়ে সেই মহিলাৰ ঘৰত আৰ্থিক সংকট নিজে নিজে আহি যায় এতিয়া চাবচোন কিছুমান মানুহৰ ঘৰত ভাল ইনকাম হ'লেও সেই ঘৰখন খুব বেছি অভাৱত ভুকি থাকিবলগীয়া হয় খুব বেছি অভাৱ হয় তেওঁলোকৰ কিহৰ কাৰণে হয় এই যে ঘৰখনৰ মহিলাগৰাকীয়ে কিছুমান নকৰিবলগীয়া কাম কৰি আছে এতিয়া বহু মহিলা আছে চাব আপুনি যে সৰা চুলি বিক্ৰী কৰি দিয়ে সৰা চুলি বিক্ৰী কৰাৰ নামত সামান্য দহটকীয়া বিছ টকীয়া বস্তু এটা পায় সেইখিনি বস্তুৰ লোভতেই তেওঁলোকে সৰা চুলিখিনি বিক্ৰী কৰি দিয়ে তেওঁলোকে ভাবে যে সৰা চুলিখিনি একো কামৰ নহয় গতিকে সৰা চুলিখিনি দি যদি তেওঁলোকে কিবা এটা পাইছে সেইটো কাৰণে তেওঁলোকে সৰা চুলিখিনি বিক্ৰী কৰি দিয়ে কিন্তু আপুনি তেনেকুৱা ভুল নকৰিব এই ভুলে আপোনাৰ ঘৰখনত আৰ্থিক স্থিতি একে বেয়া কৰিব সামুদ্ৰিক শাস্ত্ৰ অনুসৰি মহিলাৰ চুলিৰ পৰাই মহিলা ব্যৱহাৰ মহিল আচৰণ গম পোৱা যায় কৃপা দৃষ্টি লাভ কৰে বুলি কোৱা হয় এতিয়া মহিলাসকলে সৰা চুলি বেচিব নাপায় বা সৰা চুলি য'ত ত'ত পেলাই থব নালাগে সেইটো আপুনি গম পালে কিন্তু এই সৰা চুলি খিনি আপুনি কৰিব কি আপুনি কি কৰিব পাৰে আপোনাৰ চুলি ধৰক আজিকালি বহুত মানুহৰ হেয়াৰফল হয় এতিয়া বহুত বেছি চুলি যায় আপুনি এতিয়া চুলিখিনি কি কৰিব আপুনি ভাবি পোৱা নাই তেনেক্ষেত্ৰত আপুনি কি কৰিব পাৰে আপোনাৰ যিখিনি সৰা চুলি সেইখিনি আপুনি কোনোবা ভাল গছৰ গুৰিত আপুনি পুতি থৈ দিব পাৰে আৰু তাকে নকৰি আপুনি কি কৰিব পাৰে চুলিখিনি যেতিয়া পেলাই দিব ধুনীয়াকৈ থু পেলাই চুলিখিনি পেলাই দিব আপোনালোকে হয়তো আগৰ দিনৰ মানুহবোৰে এইবোৰ কৰা দেখিছিল কিন্তু আজিকালিৰ খুব কম মানুহে এইবোৰ অনুসৰণ কৰে যদি আপুনি বিশ্বাস কৰে আপুনি এইখিনি কৰি চাব